ছাত্র সন্থায় ধারাবাহিকভাবে প্রতিবাদ করেছে স্মার্ট মিটার যে স্মার্ট ডকাইত, এই ডকাইত আমাক নালাগে, আমি কোনোপাতে গ্রহণ নকরো। কিন্তু অসম সরকারে যদি ভাবিছে, বিজেপি নেতৃত্বাধীন সরকারে যদি ভাবিছে হাৰাশাস্তি করে রাইজবর এই স্মার্ট মিটার জাপি দিব পাৰিব, তেতিয়াহলে কিন্তু তেওঁলোকো প্রত্যাহ্বানের সম্মুখীন হব লাগিব। আর আমি এই পিটিশন বিভাগও আহ্বান জানাব আহিছো যে আপনাদের এই স্মার্ট মিটার লগোৱা যে কাম কাজ করেছে এই বন্ধ করব লাগে, আর ইয়ার যিমান সময় স্মার্ট মিটার লগাইছে এইবোৰ খুলি দিব লাগিব। আর এটা কথা স্পষ্ট, তেওঁলোকে যদি বারে বারে এনেকুৱা ধরণকে এইবোৰ মডেল আনি আনি মানুহক লুণ্ঠন করব, মানুহক লুণ্ঠন করব, এইবোৰ কিয় নরেন্দ্র মোদী গুজরাটলে লৈ নেযায়, অমিত শাহর গুজরাটলে কিয় লৈ যোৱা নহয়, এইবোৰ কেবল অসমলৈ লৈ অনা কিয় হয়? আর এই গোটেই কাম কাজ উদ্যোগ লৈ হিমন্ত বিশ্ব শর্মায় তেওঁ কেবল অমিত শাহ আর নরেন্দ্র মোদী গুটবুকত সোমাবলৈ এইবোৰ কাম কাজ করে থাকে। আমি তেওঁক হকিয়াই দিছো যে আপুনি এনেকুৱা ধৰণৰ কাম কাজ কৰি দিব, কিন্তু ৰাইজে আপোনাক ছাব্বিছত প্ৰত্যাহ্বান জনাব, আপোনাৰো কিন্তু গাড়ী নাথাকিব, আপুনি এইবোৰ কাম কাজ কৰি দিব, আপুনি আপোনাৰ নিজৰ দলীয় কৰ্মীসকলক সোধক তেওঁলোকৰ ওপৰত হাৰাশাস্তি হৈছে নে নাই স্মার্ট মিটাৰৰ পৰা, আপুনি সেই হিতাধিকাৰীসকলৰ কথা কওঁতে হিতাধিকাৰীসকলক সোধক যে 1250 টকা হিতাধিকাৰীসকলে পায় তাত তেওঁলোকে চিলিণ্ডাৰে ক্ৰয় কৰিব নে মিঠাতেলে ক্ৰয় কৰিব নে কাৰেণ্টৰ বিলেই দিব? এই মূল্য বৃদ্ধি সময়ত বাৰে বাৰে অসমীয়া মানুহৰ অসমৰ জনসাধাৰণক মাৰ এনেকুৱা লুণ্ঠন ৰাজ চলাব, এইটো কথা কোনোপাতে গ্ৰহণযোগ্য নহয়। আৰু এটা কথা আমি স্পষ্টকৈ সকীয়াই দিছোঁ, ইয়াৰ পাছত তেওঁলোকে কোনো ধৰণৰ স্মার্ট মিটাৰ লগাব যাব নোৱাৰে। যদি স্মার্ট মিটাৰ যাবলগীয়া লগাবলৈ যায় তেতিয়া কিন্তু ছাত্র সন্থাৰ প্ৰত্যাহ্বানৰ সন্মুখীন হব লাগিব। আমি ৰাইজক লৈ কিন্তু সেইসকলক বহু খেলা দিবলৈ আমি বাধ্য। স্বতঃস্ফূৰ্তভাৱে আজি ৰাইজ ওলাই আহিছে, অধখন ছাত্র সন্থাৰ লগত ওলাই আহিছে, আৰু ৰাইজৰ এটাই দাবী যে যেতিয়ালৈকে এই স্মার্ট মিটাৰ বন্ধ নহ'ব তেতিয়ালৈকে আন্দোলন চলি যাব, আৰু অনাগত দিনত 26ত এইখন চৰকাৰে ফল ভুগিব। কাৰণ বিধানসভাত যেতিয়া তেওঁলোকক কৈছিলে যে এই স্মার্ট মিটাৰটো প্ৰথমে তেওঁলোকক ট্ৰায়েল মিটাৰ হিচাপে দিছিলে, আৰু যেতিয়া প্ৰতিবেদন দাখিল কৰিব দিছিলে তেওঁলোকে কিছুমান বেমেৰিবাং কথা কয়, কিছুমান মিয়া মুছলমান হিন্দু পুখুৰী এইবিলাক কথা কৈ এই গোটেই বিষয়বস্তুটোৱে তল পৰি গ'ল। এই আমাক এনেকুৱা হয়, এনেকুৱা গম পাইছোঁ যে বুজ লৈছোঁ আমি যে তেওঁলোকে এইবিলাক কথা লোক ঢাক কৰিবলৈ, কিছুমান কথা লোক ঢাক কৰিবলৈ তেওঁলোকে কিছুমান বেমেৰিবাং কথা কৈছে, মিয়া মুছলমান এইবিলাক কথা কৈ এই স্মার্ট মিটাৰৰ যি মোটা অংকৰ ধন হিমন্ত বিশ্ব শর্মায় পাইছে। আৰু যেতিয়ালৈকে এই স্মার্ট মিটাৰ অসমৰ পৰা আঁতৰাই নিদিয়ে তেতিয়ালৈকে এই সদৌখন ছাত্ৰ সন্থা অহৰহ আন্দোলন চলিব। আৰু অন্যথা অনাগত দিনত এই স্মার্ট মিটাৰ ৰাইজে যে ঘৰৰ পৰা খুলি আনি এই APTCL কাৰ্যালয়ৰ সন্মুখত যে ভাঙিব এয়া স্পষ্ট, আৰু অনাগত দিনত 2026ত এই ফল ভুগিবলৈ সাজু থাকক। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।